নথি জালিয়াতিৰে মহানগৰীৰ ক্ষেত্ৰস্থিত ডিমৰিয়া মহাবিদ্যালয়ৰ অধ্যক্ষৰ আসনত বহিছিল সপুন্তি বৰঠাকুৰে। চৰকাৰ তথা শিক্ষা বিভাগৰ বৰমৰিয়াৰ আশীৰ্বাদ শিৰত থকাৰ পিছতো শেষ ৰক্ষা নহল ডিমৰিয়া মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ সপুন্তি বৰঠাকুৰৰ। নথিপত্ৰ জালিয়াতিৰে অধ্যক্ষৰ আসনত বহাৰ গোচৰত অৱশেষত বহু বিতৰ্কিত সপুন্তি বৰঠাকুৰক দোষী সাব্যস্ত কৰিলে আদালতে। যোৱা 5 অক্টোবৰত কামৰূপ মহানগৰ জিলাৰ প্ৰথম শ্ৰেণীৰ ন্যায়িক দণ্ডাধীশৰ আদালতে ভাৰতীয় দণ্ডবিধিৰ 465/468 আৰু 471 ধাৰাত দোষী সাব্যস্ত কৰি 4 বছৰ কাৰাদণ্ডৰ সৈতে জৰিমনা অবিহিলে। 2011 চনৰ 30 নৱেম্বৰত ডিমৰিয়া মহাবিদ্যালয়ৰ অধ্যক্ষৰ পদৰ বাবে এক বিজ্ঞাপন প্ৰকাশ পোৱাৰ পিছতেই বৰঠাকুৰে অধ্যক্ষ পদৰ বাবে আবেদন জনাই য'ত তেওঁ নিজকে অৰ্হতা সম্পন্ন বুলি দাবী কৰি নাগালেণ্ডৰ বেইলি বেপ্টিষ্ট কলেজত সহযোগী অধ্যাপক হিচাপে কৰ্মৰত হোৱাৰ এখন ভুৱা প্ৰমাণ পত্ৰ দাখিল কৰিলে। ইয়াৰ পিছতেই 2012 চনৰ 9 জানুৱাৰীত অধ্যক্ষ পদৰ বাবে সাক্ষাৎকাৰ অনুষ্ঠিত হয় আৰু বৰঠাকুৰ অধ্যক্ষ হিচাপে নিযুক্তি লাভ কৰিলে। কিন্তু ভুৱা নথি পত্ৰৰে অধ্যক্ষৰ পদত অধিষ্ঠিত হোৱাৰ তথ্য পোহৰলৈ অহাৰ পিছতেই বৰঠাকুৰৰ বিৰুদ্ধে খেতি থানাত 32/2013 নম্বৰত ৰুজু হয় এক গোচৰ আৰু তাৰ পিছতেই বিভাগীয় কৰ্তৃপক্ষই তাৎক্ষণিকভাৱে উক্ত পদৰ পৰা নিলম্বন কৰিছিল অধ্যক্ষ বৰঠাকুৰক। ন্যায়ালয়ৰ এই ৰায়ক ডিমৰিয়া সৰ্বসাধাৰণ ৰাইজ তথা দল সংগঠনসমূহে আদৰণি জনাইছে। মই আদালতৰ সমূহ কৰ্মকৰ্তা বিচাৰক সকলোকে ধন্যবাদ জনাইছোঁ আৰু ডিমৰিয়া মহাবিদ্যালয়ৰ অধ্যক্ষ সম্পৰ্কীয় যিটো মোকৰ্দমা চলি আছিলে সেই সম্পৰ্কত আদালতে দিয়া ৰায়, মহামান্য আদালতে দিয়া ৰায় আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ আৰু কলেজখনলৈ অনাগত ভৱিষ্যতে শৈক্ষিক বাতাবৰণ পুনৰ আগৰ নিচিনাকৈ ঘূৰি আহিব বুলি আমি আশাবাদী। সোণাপুৰৰ পৰা নাৰায়ণ কৰৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।